हेलो एवरीवन, वेलकम और वेलकम बैक टू माय चैनल। मैं राजश्री पुनर्बार आपनलोक सकलोके मोर चैनेल स्वागत जानाइछो। आज হৈছে 1 অক্টোবর আৰু এতিয়া মৰ্নিং 5টা বাজিছে। আমি জোন দিবলৈ যাবলৈ একদম ৰেডি হৈছো, সাজু হৈছো একদম ৰাতিপুৱাতেই, যিহেতু বহুত দূৰ বাট গোলাঘাট, মাকুম টু গোলাঘাট যাব লাগিব, 6 আৱৰ্স জাৰ্ণি। সো ইয়া ৰাতিপুৱা ৰেডি হৈছো আৰু জেনে তেনে সকলোৱে। সো ইয়া এফালে দেতা সকলোকে অলপ অলপ দেখুৱাই দিছোঁ, যিহেতু ঘৰৰ বিয়া, গতিকে একদমেই টাইম পোৱা নাযায় ভিডিঅ' কৰিবলৈ। ট্ৰাষ্ট মি গাইজ, একদমেই সময় পোৱা নাযায়। আৰু ইয়া মই ৰেডি হ'লোঁ চাদৰ মেখেলা পিন্ধি, কেনেকুৱা লাগিছে জনাব। আৰু ইয়া গৈ আছোঁ আমি সকলোৱে মিলি জুলি একেলগে। এণ্ড ফ্ৰেণ্ডছ, এইখিনিতে কথা এটা কৈ দিওঁ, যিহেতু ঘৰৰ বিয়া, গতিকে ইটো সিটো ঢেৰ কাম থাকে আৰু সেই কামবোৰ কৰি থাকোঁতেই মোবাইল হাতত লৈ বা কেমেৰা হাতত লৈ ভিডিঅ' কৰি যোৱা সমানে সমানে ইজ নট ইজি গাইজ। চ' গোটেইখিনি পাৰফেক্টলি দেখুৱাব পৰা নাই। মই যিখিনি মই পাৰিছোঁ, যিখিনি ক্লিপ থ'ব পাৰিলোঁ, সেইখিনি ধুনীয়াকৈ চিৰিয়েল ৱাইজ দি দিছোঁ। সেইখিনি আপোনালোকে চাওক, আই হোপ আপোনালোকে চাই ভাল পাব আৰু বুজিব। ঐ জেঠাই, ভিডিঅ' কৰিছে নাচা। পিঙৰ ভাণ্ডাৰ, মেহেন্দি আৰ্টিষ্ট ফ্ৰম পানীতোলা। যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংকটো আছে। মেকআপ আৰ্টিষ্ট শ্যামলী দাসৰ, মেকআপ আৰ্টিষ্ট বুলি মেহেন্দি আৰ্টিষ্ট আপোনালোকে মাতিব পাৰে, বহুত ধুনীয়া মেহেন্দি আঁকে তাই, বহুত ধুনীয়া। অঁ, আপোনালোকে প্ৰমাণ দেখিছে। এইফালে বেঘৰ সাজি একদম কমপ্লিট দৰাক নোৱাবলৈ।